ওয়েলকাম গাইজ সকলোকে স্বাগতম জনাইছোঁ মোৰ এই নতুন ভিডিঅ'টিত আৰু আজিৰ যিটো ভিডিঅ' হ'ব অলপমান বেলেগ হ'ব মই সাধাৰণতে এনেকুৱা ভিডিঅ' দিয়া নাই কিন্তু যেহেতু এইটো এটা এডুকেশ্যনৰ লগত ৰিলেটেড ভিডিঅ' হ'ব দ্যাটছ ৱাই মই ভিডিঅ'টো বনাই আছোঁ তো এই ভিডিঅ'টোত আমি চাম যে যি NCERTৰ বুক আছে ক্লাছ 6 to 12 বা ইম্পৰ্টেণ্ট বুক যিখিনি আমাক কম্পিটিটিভ এক্সামত একেবাৰে প্ৰয়োজন হয় তো সেইখিনিৰ আমি ভিডিঅ'টো বনাম তো সকলোকে চাই থাকে আৰু কিতাপখিনি মই পুৰা ধুনীয়া আছে সজাই বৰাই লৈ লওঁ তো তাৰ পিছত আহি আছোঁ থেংক ইউ তো মই কিতাপখিনি ধুনীয়া আছে অৰ্গেনাইজ কৰি লৈ লৈছোঁ এতিয়া মই আপোনালোকক ধুনীয়া আছে এভৰি ডিটেইলছ মই দিম যে কেই টকা গ'ল ক'ৰ পৰা ল'লোঁ বা আমাৰ এই NCERT কেইখনেই ল'ব লাগিব নে বেলেগ ল'ব লাগিব চ' অল ডাউট এই ভিডিঅ'টোতে পাব তো লেটছ ফ'কাছ অন দ্য মেইন টপিক ডেট আমাৰ যি NCERT আছে কেইখন আছে কি লাগিব চ' ফাৰ্ষ্ট অফ অল এই NCERT কিতাপকেইখন মই ফ্লিপকাৰ্টৰ পৰা আনিছোঁ আৰু ফ্লিপকাৰ্টৰ এইটো মোৰ নিজৰ কাৰণে নহয় মই কৈ দিওঁ মোৰ ফ্ৰেণ্ড এজনীৰ কাৰণে আনিছোঁ চ' যিহেতু তাই মোৰ তাত বৰ্তমান জমা আছে ভিডিঅ'টোত চ' মই ভাবিলোঁ যে ভিডিঅ'টো বনাই দিওঁ সকলোৰে লাভ হ'ব চ' ফাৰ্ষ্ট আমাৰ মই ষ্টাৰ্ট কৰিছোঁ হিষ্ট্ৰীৰ পৰা চ' প্ৰথমতে কি আহিছে সেইটো চাই লওঁ চ' লগতে প্ৰাইচটো কৈ দিওঁ যে মই এইটো ফ্লিপকাৰ্টত প্ৰায় 2900 টকাত পাইছোঁ তাৰে কিবা 20 টকামান কম আছে নিশ্চয় তো এইখিনি এটা মিনিমাম প্ৰাইচ এইটো অনলাইনত দিলে মানে কি ঠিকে আছে আৰু বুক কেইখনৰ মই কোৱালিটিটো দেখাম আপোনালোকক চ' প্ৰথম মই কি পাইছোঁ চাই দিওঁ কৈ আছোঁ আপোনালোকক ফাৰ্ষ্ট পাইছোঁ মই এইখিনি হ'ল হিষ্ট্ৰী তো এইটো পাৰ্ট হ'ল আমাৰ যদিও ছ'চিয়েল এণ্ড পলিটিকেল লাইফ বুলি আছে এইটো পলিটি বুলি ক'ব পাৰি দেন ইয়াত বেছি কিতাপ নাই এইটো হ'ল ইণ্ডিয়ান ছ'চাইটি বুলি কয় বা ছ'চিয়লজি বুক বুলি কয় তো এইটো আছে আমাৰ জিঅ'গ্ৰাফী আৰু এইটো আছে আমাৰ ইকনমিক্স তো এতিয়া আমি এভৰি ডিটেইলছত চাম কেনেকুৱা বুক কোৱালিটি আছে আৰু কেইখন বুক পালোঁ মই তো যদি মই ক'ব লাগে টোটেল বুক কেইখন পালোঁ মই টোটেল বুক মই পাইছোঁ 35 আৰু আছে বহুত আছে কিন্তু মই যিটো পেকেজৰ অৰ্ডাৰ দিছিলোঁ সেইটো 35 আছিল আৰু 35ৰ এতিয়া কি পাইছোঁ কৈ আছোঁ চ' মই প্ৰথম দেখুৱাই আছোঁ আপোনালোকক এক ছেকেণ্ড ৰ'ব তো এইটো হ'ল হিষ্ট্ৰীৰ আমাৰ ক্লাছ 6ৰ তো এইটো ক্লাছ 6ৰ বুক কোৱালিটি চাই লওক পুৰা কালাৰিং পেজত আহিছে কিন্তু দুই এখন ব্লেক এণ্ড হোৱাইটতো আহিছে কিন্তু ব্লেক এণ্ড হোৱাইট যদিও আহে আমি পঢ়িবই লাগে চ' ডণ্ট মাইণ্ড চ' এইটো হ'ল ক্লাছ 7ৰ হিষ্ট্ৰী তো ক্লাছ 7ৰ হিষ্ট্ৰী ছেইম মই একদম ডিটেইলছত নিদিওঁ কিন্তু চাব পাৰে কোৱালিটিটো ধুনীয়া কোৱালিটি আহিছে দেন তাৰপিছত এইটো হ'ব ক্লাছ 8 এইটো ক্লাছ 8ৰ আহিছে আৰু এতিয়া ডাইৰেক্ট ভাবিব পাৰে যে ক্লাছ কি আহি গ'ল 11 9 10 ক'ত গ'ল তো মই কৈ দিওঁ যে 9 10টো এই পেকেজটোৰ লগত নাছিল আৰু ইমান এটা ইম্পৰ্টেণ্টো নহয় 9 10টো মই কিয় কৈ আছোঁ আপোনালোকে ধৰিব পাৰিব তো ক্ষমা কৰিব যদি ভিডিঅ'টো অলপ চেকিং টাইপৰ হৈ আছে কাৰণ মই এখন হাতেৰে ধৰি আছোঁ এখন হাতেৰে ভিডিঅ' বনাই আছোঁ চ' ডণ্ট মাইণ্ড ডেট তো এইখন হ'ল ক্লাছ 11ৰ ৱৰ্ল্ড হিষ্ট্ৰী চ' আমাৰ ৱৰ্ল্ড হিষ্ট্ৰীটো যদি কোনোবাই যদি জানে ডিটেইলছত চিলেবাছ ৱৰ্ল্ড হিষ্ট্ৰীটো লাগে আমাৰ মেইনছত লাগে এইটো প্ৰিলিমছত নাহে চ' ৱৰ্ল্ড হিষ্ট্ৰীৰ কাৰণে এইখন কিতাপ আছে আৰু বেলেগ ষ্টেণ্ডাৰ্ডো ল'ব পাৰে কিন্তু এইখনেৰে আমি বেছটো বনাব পাৰোঁ চ' এতিয়া মই কিয় ক'লোঁ 9 10 কিয় নালাগে চ' এই হিষ্ট্ৰীখিনি হ'ল নিউ হিষ্ট্ৰী হা চ' বহুতে কনফিউজ হৈ থাকে অল্ড হিষ্ট্ৰীখিনি ল'ম নে নিউ হিষ্ট্ৰীখিনি ল'ম চ' বহুত মই টপাৰৰ ভিডিঅ' চাইছোঁ মই বৰ্তমান টপাৰ নহয় তথাপিও মই টপাৰৰ পাৰ্চপেক্টিভৰ পৰা কৈছোঁ যে অল্ড আৰু নিউ বুলি একো কথা নাই চ' কিছুমানে অল্ড প্ৰিফাৰ কৰে কিছুমানে নিউ প্ৰিফাৰ কৰে চ' ইউ কেন চুজ এনি ওৱান চ' হিষ্ট্ৰীৰ কাৰণে এতিয়া যদি কোনোবাই নিউ চাইছে আমি কেনেকৈ পঢ়িব লাগিব মই কৈ আছোঁ চ' এই যিটো ক্লাছ 6ৰ হিষ্ট্ৰী আছে ক্লাছ 6ৰ হিষ্ট্ৰীখন পঢ়াৰ পিছত ক্লাছ যিখন
12ৰ পাৰ্ট 1 আছে থিমছ ইন ইণ্ডিয়ান হিষ্ট্ৰী, এইখন চাব। চ' এইখনেৰে কি কৰিব, আমাৰ এনচিয়েণ্ট হিষ্ট্ৰীটো কমপ্লিট হ'ব। আৰু যদি কোনোবাই অল্ড চাইছে, অল্ডৰ কাৰণে এখনে আছে R.S. শৰ্মা বুলি আছে এনচিয়েণ্ট হিষ্ট্ৰী। চ' R.S. শৰ্মাৰ ইকুৱেল এই দুখন। চ' বুজি পাইছে? চ' নেক্সট ক্লাছ 7ৰ হিষ্ট্ৰীখন পঢ়াৰ পিছত ক্লাছ 12ৰ পাৰ্টছ যিটো 2 আছে সেইটো চালে হ'ল। তো এইটোই কমপ্লিট কৰিব আমাৰ মিডিয়েভেল হিষ্ট্ৰী। মিডিয়েভেল হিষ্ট্ৰী অল্ডত আছে সতীশ চন্দ্ৰ বুলি। চ' সেইখন আৰু এই দুখন একে সমান। চ' কনফিউজ নহ'ব, যিকোনো এখন পঢ়িলে হ'ল। চ' নেক্সট ক্লাছ 8 আৰু যিখন আমাৰ ফাইনেল পাৰ্ট 3 আছে থিমছ ইন ইণ্ডিয়ান হিষ্ট্ৰী। চ' এই দুটা কিহৰ ইকুৱেল হ'ব, যিটো মডাৰ্ণ হিষ্ট্ৰী আছে বিপিন চন্দ্ৰ বুলি আছে আমাৰ। চ' বিপিন চন্দ্ৰৰ ইকুৱেল এই দুখন। চ' ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে, কিন্তু ধৈৰ্য সহকাৰে চাই লওক। ইয়াৰ পিছত আৰু কোনো কনফিউজ নাথাকে, মই গেৰাণ্টি দিছোঁ। চ' এইখিনি হিষ্ট্ৰী। চ' লেটছ মুভ অন টু দ্য পলিটি ছেকশ্যন। চ' পলিটি ছেকশ্যনত কি পালোঁ চাই দিওঁ। ফাৰ্ষ্ট 6ৰ কিতাপ, ধুনীয়া একদম কিতাপ, কোৱালিটি ক'বই নালাগে, চাই ল'ব পাৰে। তো ধুনীয়া আছে, দিয়া আছে। তো ইয়াত কালাৰিং পেজ আহিছে, তো ধুনীয়াকৈ দিয়া আছে, কিবা কৰি আছে ইয়াৰ লগতে। তো 7, এইটো 7ৰ, এইটো 8ৰ, এইটো 9ৰ, এইটো 10ৰ। তো এইটো কিন্তু ৱৰ্ল্ড ৰিলেটেড হয় হা, মই বুজাই দি আছোঁ। তো এইটো 10ৰ, এইটোও 10ৰে, কাৰণ 10ৰ আমাৰ 3খন আছে। তো এইখন এখন, তো এইখিনি 10ৰ। মই ইয়াৰ কোৱালিটিটো দেখুৱাব বিচৰা নাই। আৰু এইখন হ'ল আমাৰ, যদি কোনোবাই ভাবিছে যে মোৰ পইচা নাই, তো মই ডিটেইলছত যাব নিবিচাৰোঁ। কোনোবাই যদি ভাবে যে মই পলিটিৰ কাৰণে কোনখন কিতাপ লাগিব, মই ষ্টেণ্ডাৰ্ডত যোৱা নাই। ষ্টেণ্ডাৰ্ডৰ কাৰণে মই এক্সট্ৰা ভিডিঅ' এটা বনাম। NCERTৰ এইখন বাইবেল বুলি ক'ব পাৰি, ইণ্ডিয়ান কনষ্টিটিউশ্যন এট ৱৰ্ক। তো এইখন যাতে ভালদৰে পঢ়ে, এইখন মানে কি একদম হাড়ে হিমুজে পঢ়িব লাগিব। আৰু এইখনৰ প্ৰাইচটো যদি ছিংগল প্ৰাইচ হয়, এইটো 145 যদি আপুনি ছিংগলকৈ কিনে। তো এইখনটো ভেৰি মাছ ইম্পৰ্টেণ্ট। যদি কোনোবাই বোলে মই বাকী এইখন নপঢ়োঁ, কিন্তু মই কি কৈছোঁ 6 to 12 কোনে পঢ়ে, যে যিবিলাকৰ এটা মানে কি বেছটো একদম কম হৈ আছিল, বা 6ৰ বস্তুখিনি 6 to 12 কোনে পঢ়িব। চ' যিসকলৰ যিটো বেছ, কিছুমান ছায়েন্স বেকগ্ৰাউণ্ডৰ হ'ব পাৰে, তো বেছটো যাৰ মানে একেবাৰে পাহৰিয়ে গৈছে 6ত কি আছিল, 7ত কি আছিল। যদিও আমাক 6ৰ বস্তুখিনি আমি 11, 12ত আমি ৰিপিট পামে, তথাপিও 6ৰ একেবাৰে সৰু সৰু কিতাপ মই দেখুৱাব বিচাৰিছোঁ। ক্লাছ মই ধৰি লওক এইখন জিঅ'গ্ৰাফী। চ' কেইটা পেজ আছে চাওঁচোন, পেজে নাই। তো এইখন একদিনত 3খন 4খন কিতাপ শেষ কৰি পাৰিব পাৰিব আপোনালোকে। চ' 6 to 12 যদি সময় আছে বহুতৰ, তো ইউ কেন ৰিড। আৰু যদি নহয়, মোৰ বোলে সময় নাই বা মোৰ ঠিকে আছে, মোৰ সেইখিনি আগৰ পৰা ক্লিয়াৰে আছে, তেতিয়াহ'লে ইউ কেন গ' 9 to 12 অৰ 11 or 12। তো এইখিনি হ'ল আমাৰ, মই আলোচনা কৰিছিলোঁ। নেক্সট পলিটিৰ আৰু আছে। নেক্সট পলিটিৰ আমাৰ পলিটিকেল থিয়ৰী আছে ক্লাছ 11ৰ। নেক্সট আছে পলিটিক্স ইন ইণ্ডিয়া চিন্স ইণ্ডিপেণ্ডেঞ্চ। আৰু এটা আমাৰ চিলেবাছত আছে যে ইণ্ডিয়া চিন্স ইণ্ডিপেণ্ডেঞ্চ মে বি। তো এইখনত সেইটো টপিকত এইখনে হেল্প কৰিব। চ' NCERT। আৰু লাষ্ট কণ্টেম্পৰেৰী ৱৰ্ল্ড পলিটিক্স। এইখন ৱৰ্ল্ড পলিটিক্সৰ লগত জড়িত। তো মই কৈছোঁ ৱৰ্ল্ড পলিটিক্স বা ৱৰ্ল্ড হিষ্ট্ৰী ক'ত আহিব, আমাৰ মেইনছত আহিব। চ' ইট ইজ নট ইম্পৰ্টেণ্ট ফৰ দ্য প্ৰিলিম পাৰ্চপেক্টিভ, কিন্তু পঢ়িব লাগিব। চ' এইখিনি আমাৰ ইয়াত টোটেল পলিটিত আহিছে মে বি 12খন। চ' মই গণি দি আছোঁ 3, 4, 5, 6, 7, 8, 9, 11, 12, মে বি 12 না 13, য়েছ 13খনমান আহিছে। মই কৈ দিম একদম একজেক্ট। তো ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে, বাট প্লিজ চাই থাকিব। তো এইবাৰ আহিছোঁ মেইন এটা টপিক, দুটা টপিক গ'ল আমাৰ ইম্পৰ্টেণ্ট, যিটো হিষ্ট্ৰী আৰু পলিটি। তাৰপিছত এটা মেইন ইম্পৰ্টেণ্ট টপিক আহি পৰে আমাৰ, ডেট ইজ জিঅ'গ্ৰাফী। আৰু জিঅ'গ্ৰাফীৰ কাৰণে মই কওঁ, জিঅ'গ্ৰাফীৰ কাৰণে যাৰ বেছ থাকক বা নাথাকক, মোৰ মতে যদি শুনে, বা মই টপাৰৰ পৰা বহুত চাইছোঁ,
So they always say that জিঅ'গ্ৰাফিৰ কাৰণে বেলেগ ইম্পৰ্টেণ্ট আৰু আমি ষ্টেণ্ডাৰ্ড বুক সিমান চাব নালাগে আৰু বেলেগ আছে ষ্টেণ্ডাৰ্ড বুক নোহোৱা নহয় কিন্তু আমি যদি 6 to 12 পুৰা একদম বাই হাৰ্ট পঢ়োঁ দেন ইউ ডোণ্ট নিড এনি ষ্টেণ্ডাৰ্ড বুক চ' এইখিনি মই কোৱা নাই হা এইটো বহুত টপাৰে কৈছে কিন্তু ষ্টেণ্ডাৰ্ড বুক আমি পাছত চাব পাৰিম কথা নাই এইটো তো বেছি মই বুকি নাথাকোঁ তো আনবক্সিং টাইপ আছিল কিন্তু মই ডিটেইলছত দি গৈছোঁ বহুতে আনবক্সিং কৰে অনলি কিন্তু মই ডিটেইলছ কৈ গৈছোঁ যাতে বেলেগ আৰু ভিডিঅ' চাব নালাগে চ' আমি জিঅ'গ্ৰাফিত কি পাইছোঁ চাওঁ তো মই কৈছোঁ কিমান একদম কম সৰু পেজৰ কিতাপ কাৰণ 6ৰ তো 6 এইখন 7 নামটো চাব পাৰে মই মাতি দিয়া নাই তো এইখন হ'ব ক্লাছ 8 ক্লাছ 9 10 দিয়া নাই 10টো কিয় দিয়া নাই নিশ্চয় সিহঁতৰ পেকেজটোৰ ভিতৰত নাছিল কিন্তু 10খন ইচ্ছা কৰি কিনিব পাৰে কিন্তু সিমান এটা ইম্পৰ্টেণ্ট নহয় মই কৈছোঁৱে ক্লাছ 6 to 10 সিমান এটা ইম্পৰ্টেণ্ট নপৰে বিশেষ কিন্তু জিঅ'গ্ৰাফিত পৰে তথাপিও যদি আৰু ভাবিছে কিছুমানে যে মোৰ পইচা নাই মোৰ প্ৰব্লেম তো তেতিয়া কোনে কি পঢ়িব মই কৈ দি আছোঁ 11 আৰু 12ৰ যি আছে কিতাপ জিঅ'গ্ৰাফিৰ সেই দুখন চালেও ইম্পৰ্টেণ্ট আৰু এই যিটো আছে ফাণ্ডামেণ্টেল অফ ফিজিকেল জিঅ'গ্ৰাফি এইখন হ'ল 11ৰ এইখন আছে ইণ্ডিয়া পলিটিকেল এনভাইৰনমেণ্ট ক্লাছ 11 আৰু এইখন ফাণ্ডামেণ্টেল অফ হিউমেন জিঅ'গ্ৰাফি ক্লাছ 12 তো এই তিনিখনটো বহুত ইম্পৰ্টেণ্ট আৰু এখন আছে 12ৰ কিন্তু সেইখন অহা নাই তো কোনোবাই যদি ভাবিছে যে মই 6ৰ পৰা মই কিনিব নোৱাৰোঁ বা ইচ্ছা নাই বা পইচা নাই যি প্ৰব্লেম নহওক কিন্তু যদি 11 আৰু 12ৰখিনি কিনি লয় সেইখিনিৰেও আমাৰ কমপ্লিট হ'ব কিন্তু অলপ কষ্ট হ'ব পাৰে আপোনাৰ চ' ইটছ বেটাৰ টু ৰিড ফ্ৰম ক্লাছ 6 to 12 আৰু ক্লাছ 6 to 10 এবাৰ পঢ়াৰ পিছত আৰু তাৰপিছত আৰু পঢ়ি থাকিব নালাগে ইমান এটা ইম্পৰ্টেণ্ট হ'ব কাৰণ 11 12ত ৰিপিট হয় মই কৈ আছোঁ তো আমাৰ তিনিটা মেইন টপিক গুচি গ'ল ডেট ইজ হিষ্ট্ৰী পলিটিকেল এণ্ড জিঅ'গ্ৰাফি লাষ্ট আৰু দুটা আছে তো সেই দুটাৰ মই কৈ দি আছোঁ ইম্পৰ্টেণ্ট একদম ইকনমিক্স চ' ইকনমিক্সৰ এতিয়া মই কওঁ ইকনমিক্সৰ আৰু ভাবিব পাৰে যে 6ৰ কিয় নাই ইকনমিক্স তো মই কৈছোঁ যে ইকনমিক্স বুলি এক্সট্ৰাকৈ নাথাকে 6ৰ পৰা এইটোলৈ সেইটো আমাৰ পলিটি যিটো আমাৰ ছ'চিয়েল ছায়েন্স আছে তাতে ইনক্লুড থাকে কিন্তু 9ৰ পৰা কিতাপবিলাক ছেপাৰেট হৈ যায় চ' ইয়াত কি পাইছোঁ চাওঁ একদম সৰু কিতাপ চাই লওক 2 ঘণ্টা 3 ঘণ্টা শেষ হৈ যাব দেন এইখন অলপমান ডাঙৰ হ'ব পাৰে এইখন কিমান ক্লাছ 10ৰ তো এইখন একদম ইম্পৰ্টেণ্ট ক্লাছ 11 যদি কিছুমানে ভাবিছে নহয় মই পইচা নাই মই যিয়ে কৈ আছোঁ প্ৰব্লেমটো চ' 11ৰ ইখন আৰু মেক্ৰ' এই মেক্ৰ'খন চাব লাগিব ইম্পৰ্টেণ্ট কিন্তু মাইক্ৰ'খন ইমান এটা ইম্পৰ্টেণ্ট নহয় তথাপিতো চাব পাৰে যদি আপোনাৰ সময় আছে বা ধৈৰ্য আছে তো নেক্সট ইখনো ইম্পৰ্টেণ্ট ক্লাছ 12ৰ তো এইখিনি হ'ল আমাৰ ইকনমিক্সৰ তো এতিয়া ভাবিব যে মই ইকনমিক্সৰ ষ্টেণ্ডাৰ্ড কি বুক ফ'ল' কৰিম তো তাৰে কাৰণে মই কৈছোঁৱে যে ষ্টেণ্ডাৰ্ড বুক প্ৰত্যেকটো ছাবজেক্টৰে ষ্টেণ্ডাৰ্ড বুক আছে কিন্তু ষ্টেণ্ডাৰ্ড বুকত মই যোৱা নাই কাৰণ মই ভাবি লৈছোঁ আপোনালোক মই বৰ্তমান আমি কিহত আছোঁ একদম সৰু অৱস্থাত আছোঁ ল' লেভেলত বা বিগিনাৰ লেভেল যিটো কয় চ' বিগিনাৰ লেভেলত আমি ইমান হঠাৎ ষ্টেণ্ডাৰ্ড বুক নাচাওঁ আমি লাহে আগুৱাই যাম তো তাৰ কাৰণে আমি কি কৰিম NCERTখিনি কমপ্লিট কৰিম আৰু NCERT কমপ্লিট কৰাৰ আমি প্ৰায় 3 মাহত আমি পাৰিলে কমপ্লিট কৰিব লাগে দুবাৰমান যদি ৰিডিং হয় 3 মাহৰ ভিতৰত ডেটছ গুড তো আৰু আপোনালোকে ভাবিব পাৰে যে মই ইমান লেভেল দি কি কৈ আছোঁ মই কি টপাৰ নেকি মই কৈছোঁ আই এম অলছ' এন এছপাইৰেণ্ট লাইক ইউ চ' জাষ্ট মই কি কৰিছোঁ বহুত টপাৰ্ছৰ ভিডিঅ' চাইছোঁ ইমান টপাৰ্ছৰ ভিডিঅ' চাইছোঁ যে তেওঁলোকৰ প্ৰায় এভৰি লাইন মোৰ মানে কি মনত থকা নিচিনা হৈ গৈছে চ' মই এইটো গৰ্ব কৰি কোৱা নাই চ' যাতে মোৰ নিচিনাকৈ যদি দুটাৰো হেল্প হয় সেইটো মই বহুত ভাল পাম তো ডেটছ ৱাই মানে কি মই ভিডিঅ'টো এনেকৈ বনাই দিছোঁ আৰু আমি সকলোৱে ক্লিয়াৰ কৰিবই লাগিব চেষ্টা কৰিব লাগিব চ' এইখিনি আছিল আমাৰ ইকনমিক্সৰ লাষ্ট মোক এটা পাৰ্ট দিছিল চ' এইটো পাৰ্ট আছে কি ছ'চিয়লজিৰ 11 দিছে এইখনো একদম কম একদম তো এইখন আছে আণ্ডাৰষ্টেণ্ডিং ছ'চাইটিক যদি বুজিব লাগে এইখন পঢ়িবই লাগিব নেক্সট ইণ্ডিয়ান ছ'চাইটি এইখন বহুত ইম্পৰ্টেণ্ট মানে গোটেইখনেই ইম্পৰ্টেণ্ট কিন্তু এইখনৰ ধুনীয়া একদম কালাৰিঙত আহিছে চাবলৈ পাৰে তো এইখন ইণ্ডিয়ান ছ'চাইটি আৰু এনেকৈ আমাৰ প্ৰায় কমপ্লিট হৈ গ'ল অল 35 বুকছ
আৰু মই অলৰেডি প্ৰাইচটো কৈছোঁৱে কিমান পৰিছে তো বহুতে প্ৰব্লেম যিটো ভাবি আছিল যে মই 6ৰ পৰা পঢ়িম নে অল্ড NCERT পঢ়িম নে নিউ NCERT পঢ়িম চ' মে বি অল ডাউট ইজ ক্লিয়াৰ্ড চ' যদি কিবা ডাউট আছে ইউ কেন আস্ক এণ্ড মই যিমান পাৰোঁ সহায় কৰিম আৰু কৈছোঁ যে এইখিনি মোৰ নহয় আৰু এটা মই কৈ দিওঁ যে কোনোবাৰ যদি মই কৈছোঁ যে বোলে পইচাৰ বহুত প্ৰব্লেম চ' বা কিছুমানে বোলে অনলাইন PDF-তো পঢ়িব পাৰে আপোনালোকে NCERT-ৰ যিটো ৱেবছাইট আছে ncert.nic.in বুলি আছে নিশ্চয় তো সেইটো ৱেবছাইটত যাই আপোনালোকে অল 6 to 12 নিউ NCERT-ৰ কথা কৈছোঁ চ' অল NCERT-ৰ মানে কি PDF-টো ধুনীয়া আছে ডাউনলোড কৰি ল'ব পাৰে আৰু সেই PDF-ৰ পৰাও পঢ়িব পাৰে কিন্তু কিছুমানৰ কি প্ৰব্লেম থাকে যেনেকৈ মোৰ যিটো ফ্ৰেণ্ডৰ কাৰণে মই আনিছোঁ বুলি কৈছোঁ তাই মানে কি অনলাইন পঢ়িবই নোৱাৰে মানে চ' ডেটছ ৱাই মানে কি হাৰ্ড কপিটো লাগে আৰু হাৰ্ড কপিত থাকিলে এটা মানে পঢ়াৰ এটা চকুত পৰি থাকিলে কিতাপবিলাক পঢ়িব পাৰি কিছুমান প্ৰব্লেম এইবিলাক এটা আমাক পুছ কৰি থাকে যে পঢ়িবই লাগিব কিতাপকেইখন এনে আছে তো এইখিনি আছিল ভিডিঅ'টিত চ' অল 35 বুকছ এইখিনি তো নেক্সট ভিডিঅ' মই ষ্টেণ্ডাৰ্ড বুকৰ ওপৰত নিশ্চয় বনাম যদি লাগে কমেণ্ট কৰিব চ' থেংক ইউ ছ' মাছ